নমস্কাৰ, মোৰ নাম ময়ূৰী বৰকটকী। মই প্ৰাগজ্যোতি মহাবিদ্যালয়ৰ নৃতত্ব বিভাগৰ মুৰব্বী অধ্যাপিকা। আমাৰ বিভাগৰ মানে নৃতত্ব বিভাগটো প্ৰতিষ্ঠা হৈছিল 1993 চনত। প্ৰথমতে হায়াৰ ছেকেণ্ডেৰী ছেকশ্যনটো খুলিছিল, তাৰপিছত 1997-98ত আমাৰ স্নাতক মহলাৰ পাঠ্যক্ৰম খোলা হৈছিলে। যেতিয়া আমাৰ বিভাগ খোলা হৈছিলে তেতিয়া আমাৰ আৱশ্যক আছিল এটা মিউজিয়াম আৰু আমাৰ এটা যিটো আমাৰ বায়'লজিৰ পাৰ্টটো কৰে তাৰ কাৰণে এটা লেবৰেটৰী দিব। আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় মনোজ কুমাৰ মহন্ত ছাৰে আমাক আমাৰ বিভাগৰ আলমাৰীত সোমাই থকা কিছুমান সঁজুলি যিখিনি আমি আমাৰ মিউজিয়ামত ৰাখিবৰ কাৰণে ছাৰে আমাক সুন্দৰকৈ আমাৰ কৰিডৰত এটা ব্যৱস্থা কৰি দিলে। গতিকে আমাৰ ছাত্ৰ ছাত্ৰীখিনিৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ যিখিনি শিক্ষয়িত্ৰী আছোঁ, আমাৰ মোৰ বিভাগত ডক্টৰ গংগোত্ৰী ভূঞা, ডক্টৰ চন্দ্ৰাণী শৰ্মা, পংখী শৰ্মা আৰু মই, আমি সেইখিনিয়ে লগ লাগি এইখিনি ডিছপ্লে কৰিছোঁ, যাৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলে অকল আমাৰ বিভাগৰে নহয় আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে সেইখিনি চাবলৈ সুবিধা পাইছে। হয়তো বহুত বস্তু এতিয়া সমাজত বা কিছুমান সংস্কৃতিৰ বস্তু নাইকিয়া হৈ আহিছে, এতিয়া সৰু সুৰাকৈ আমি কিছুমান সংগ্ৰহ কৰিছোঁ মাটিৰ পাত্ৰ, আনকি আমাৰ বহুমূলীয়া কিছুমান ষ্টোন এজৰ শিলৰ সঁজুলি কিছুমান যিখিনি আমাক যোগান ধৰিছে। আমি বিচাৰিছিলোঁ গুৱাহাটী বিশ্ববিদ্যালয়ত তেখেতসকলে যিহেতু এক্সকাভেশ্যন এক্সপ্ল'ৰেশ্যন কৰি কিছুমান সঁজুলি আছে, তেতিয়াৰ মানুহে ব্যৱহাৰ কৰা শিলৰ সঁজুলি, সেনেকুৱা শিলৰ সঁজুলি আমি ইয়াতে আমাৰ মিউজিয়ামত ৰাখিছোঁ। লগতে পৰম্পৰাগত সাজ পোছাক, পাট মুগা এৰী, কিছুমান আ অলংকাৰ, পাট মুগা এৰীৰ লগতে আমাৰ যিখিনি জনজাতীয় সাজপাৰ যেনেকৈ ডিমাচা, কাৰ্বি, গাৰো বা অকল অসমৰে নহয় অৰুণাচলৰো আছে, আনকি কন্যা নগাসকলে নিজে বনাই লোৱা কিছুমান এবিধ বিশেষ খেৰ আছে, সেইটো দি তেওঁলোকে ৰেইনকোট হিচাপে ব্যৱহাৰ কৰে আৰু ৰেপাৰ হিচাপেও পিন্ধে। সেইটো আমাক দান কৰিছিলে কটন মহাবিদ্যালয়ৰ নৃতত্ব বিভাগৰ মুৰব্বী অধ্যাপিকা জোনালী দেৱী বাইদেৱে। আমাৰ মিউজিয়াম যেতিয়া আমি উন্মোচন কৰিছিলোঁ তেখেতে আমাক দিছিলে, গতিকে সৰু সুৰাকৈ আমাৰ বহুতখিনি বস্তুৱে আছে, যদিও বিশাল বুলি ক'ব নোৱাৰোঁ কিন্তু আমাৰ সামৰ্থ্য অনুযায়ী। আৰু ভৱিষ্যতে যদি আমি কিবা সা সুবিধা পাওঁ বা তেনেকুৱা ধৰণে নিশ্চয় আমাৰ আশা আছে যে আমি আমাৰ মিউজিয়ামৰ আৰু সম্প্ৰসাৰিত কৰাৰ ইচ্ছা আছে। মিউজিয়াম মেথডবিলাকৰ বিষয়ে আমি শিকাওঁ আৰু গতিকে মিউজিয়াম এটা খুব বহল পৰিসৰৰ কথা, সংগ্ৰহালয় এটা প্ৰতিষ্ঠা কৰা এটা বহুত মানে গুৰুত্বপূৰ্ণ কথা সমাজৰ কিছুমান সংস্কৃতি ৰক্ষা কৰাৰ কাৰণে। কাৰণ আমাৰ এতিয়া বহুত বস্তু আমাৰ সংস্কৃতিৰ পৰা নাইকিয়া হৈ গৈছে আৰু গতিকে ইয়াৰ গুৰুত্বতালৈ লক্ষ্য ৰাখি আমি ভাবিছোঁ আমি কিছুমান যদি আৰু বস্তু ৰাখিব পাৰোঁ। গতিকে আমাৰ উদ্দেশ্য আছে কেনেকৈ আমি মিউজিয়ামক আৰু বেছিকৈ ভালকৈ প্ৰতিষ্ঠা কৰিব পাৰোঁ আৰু কিছু সংগ্ৰহ কৰি ৰাখিব পাৰোঁ। গতিকে আমি ষ্টুডেণ্ট আৰু টিচাৰ লগ লাগি আমি সেই সম্পৰ্কে নিশ্চয় আগলৈ কাম কৰি যাওঁ। এইখিনিতে মই চিনাকি কৰি দিবলৈ ভাল পাওঁ মোৰ সহকৰ্মী ডক্টৰ চন্দ্ৰাণী শৰ্মাক, তেখেতে এই সম্পৰ্কে কিছু আপোনালোকক আভাস দিব। চন্দ্ৰাণী শৰ্মা নমস্কাৰ। ইতিমধ্যে বাইদেৱে ক'লে মই ডক্টৰ চন্দ্ৰাণী শৰ্মা, মই 2005 চনৰ পৰা এই অনুষ্ঠানৰ লগত প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ এন্থ্ৰপলজী নৃতত্ব বিভাগৰ লগত জড়িত হৈ আছোঁ। মই এইটোৱেই ক'ব বিচাৰিছোঁ, আমাৰ নৃতত্ব বিভাগটো বা নৃতত্ব বিষয়টো যিহেতু ফিল্ড বেছ বা ক্ষেত্ৰভিত্তিক অধ্যয়নৰ এটা প্ৰয়োজনীয় বিষয়বস্তু, যিহেতু আমি মানৱৰ বিষয়ে অধ্যয়ন কৰোঁ আৰু নৃতত্ব মানে আমি সকলোৱে জানো যে মানৱৰ বিষয়ে অধ্যয়ন কৰা বিজ্ঞান, আৰু মানৱৰ সকলোতকৈ ডাঙৰ বস্তুটোৱে হৈছে যিটোৱে নেকি আমাক ইউনিক কৰে, সেইটোৱে হৈছে কালচাৰ বা ছ'চাইটি, সমাজ আৰু সংস্কৃতি। সমাজ আৰু সংস্কৃতি অবিহনে মানৱ জীয়াই থাকিব নোৱাৰে আৰু সমাজ আৰু সংস্কৃতিৰ লগতে পৰম্পৰা, গতিকে এই পৰম্পৰাখিনি আমাৰ সংগ্ৰহালয়বিলাকে সদায়েই ৰক্ষা কৰি আহিছে আমি জানো, আৰু আমাৰ নৃতত্বৰ এটা বিশেষ পৰিচয়েই হৈছে মানৱৰ সংস্কৃতি আৰু সমাজৰ বিষয়ে অধ্যয়ন কৰা। গতিকে আমি সংগ্ৰহালয়টোত অলৰেডি আমাৰ বাইদেৱে ক'লে জাতি জনগোষ্ঠীৰ বিভিন্ন ধৰণৰ মূল্যৱান সম্পদ আমি ৰাখিছোঁ, ড্ৰেছ পোছাককে আদি কৰি বিভিন্ন ধৰণৰ কৃষিৰ লগত জড়িত বিভিন্ন ইউজফুল বস্তু, তাৰ লগতে আমাৰ মাছ মৰা সঁজুলিসমূহ আছে, গোটেই সকলোবোৰ আমি ৰাখিছোঁ। গতিকে এই সকলোবোৰ বস্তু আমি পৰম্পৰাগত বা আমাৰ সমাজখনৰ বিষয়ে আমি যাতে আমাৰ আগৰ প্ৰজন্মখিনি মানে আমাৰ আহিবলগীয়া প্ৰজন্মখিনি অৱগত কৰিবলৈ পাৰোঁ বা আমি সেই পৰম্পৰাটো ধৰি ৰাখিব পাৰোঁ, সেইটো এটা বৰ ডাঙৰ কথা। গতিকে আমি সেইখিনি কৰিবলৈ আচলতে আগবাঢ়িছোঁ।
নবপ্ৰজন্মক অনুপ্ৰাণিত কৰিব পৰা সমল আমাৰ বিভাগটোত যথেষ্ট আছে বুলি ভাবোঁ। লগতে গৱেষণাৰ সমলো হ'ব পাৰে এই সংগ্ৰহালয়টো। লগতে বিভিন্ন পৰ্যটকে আহি আমাৰ সংগ্ৰহালয়টো চাব পাৰে আহি পেলাই, আৰু তাৰ বিষয়ে বিভিন্ন ধৰণৰ নতুন নতুন তথ্য সংগ্ৰহ কৰিব পাৰিব। নতুন প্ৰজন্মই এই সংগ্ৰহালয়টো অধ্যয়ন কৰাৰ ফলত নিজে কিছুমান আইডিয়া নিজে লৈ পেলাই নিজৰ সংস্কৃতিটোক আকৌ আৰু বেছিকৈ আগবঢ়াই লৈ যাব পাৰিব বুলি মই ভাবোঁ। এইখিনিতে আৰু এটা কথা মোৰ মনলৈ আহিছে যে আমাৰ অকল বিশ্ববিদ্যালয় বা আমি মহাবিদ্যালয়ৰ নৃতত্ব বিভাগ বুলিয়েই নহয়, বেলেগ বেলেগ বিশ্ববিদ্যালয় হওক, মহাবিদ্যালয় হওক বা অন্যান্য বিদ্যালয়সমূহতেই হওক, এনেকুৱা ধৰণৰ সংগ্ৰহালয়বিলাক আমি ৰাখিব লাগে। আমাৰ অসমীয়া বা উত্তৰ পূৰ্বাঞ্চলৰ আমাৰ যিখিনি পৰম্পৰাগত বস্তু আছে, সাজ পোছাককে ধৰি কৰি বিভিন্ন বস্তু, সংস্কৃতিৰ বস্তু, সেই সকলোবোৰ আমি ৰাখিব লাগে, ধৰি ৰাখিব লাগে বা সেনেকুৱা সংগ্ৰহালয় আমি খুলিব লাগে। তাৰ ফলত গোটেই সমাজখনেই, আমাৰ অসমীয়া সমাজখনেই বা উত্তৰ পূৰ্বাঞ্চলৰ গোটেই আমি মানুহখিনি নিশ্চয় উপকৃত হ'ব পাৰিম বুলি আশা কৰিছোঁ। যিহেতু আমাৰ লাহে লাহে আমি দেখিছোঁ এই নতুন প্ৰজন্মৰ মাজত আমাৰ পুৰণা বস্তুবোৰ মানে আমাৰ লাহে লাহে নাইকিয়া হ'ব ধৰিছে, বা আমি বেলেগ বেলেগ সংস্কৃতিৰ প্ৰভাৱত আমি সেইবোৰ নাইকিয়া কৰি যাবলৈ ধৰিছোঁ আচলতে। গতিকে এনেকুৱা ধৰণৰ সংগ্ৰহালয়ে আমাক যথেষ্টখিনি আমাৰ পৰম্পৰাগত যিখিনি আমাৰ জ্ঞান, সেইখিনি জ্ঞান ধৰি ৰাখিব বুলি মই ভাবোঁ। আশা কৰোঁ আমি সকলোৱে মিলি এটা সংগ্ৰহালয় যদি খোলোঁ, গোটেই সমাজখনেই আমি উপকৃত হ'বলৈ পাৰিম।